এভরিওয়ান, গুড ইভিনিং। সকলকে নতুন এটা ভিডিওলৈ স্বাগতম জানাইছো মোৰ চেনেলটিলৈ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি জন্মাষ্টমী, সকলোকে শুভকামনা জনালোঁ জন্মাষ্টমী। সকলোৱে ভালে থাকক আৰু আমিও কেনেকৈ চেলিব্ৰেট কৰোঁ অকণমান দেখাম বুলি ভাবিলোঁ। মই কেঁচা লাড়ু বনাব ওলাইছোঁ, তাকে ভিডিঅ'টো দেখালোঁ আৰু কেনেকৈ বনাইছোঁ। আৰু এটা চুজিৰ পিঠা বনাইছোঁ। ভিডিঅ'টো লাষ্টলৈকে চাব বুলি আশা কৰিলোঁ। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব। আৰু নতুনকৈ চবৰে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব বুলি আশা কৰিলোঁ। আৰু বলকচোন ভিডিঅ'টো লাষ্টলৈকে চাব কি কি কৰিলোঁ। আজি সন্ধিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো। এয়া লাড়ু বনাব ওলাইছোঁ মই। এয়া পিঠা কৰি লৈছোঁ আৰু চেনি লৈছোঁ। সেইফালে মই পিঠা বনাইছোঁ, চুজিৰ পিঠাটো দি দিছোঁ মই ইয়াৰ পিছত। আৰু চেনি দিছোঁ আৰু মই গাখীৰ দিছোঁ, গাখীৰে বনাইছোঁ আমি দুজনী। এয়া পিঠা আৰু এয়া লাড়ু বনাইছোঁ। আমি এয়া পিঠা বনাইছোঁ চুজিৰ পিঠাটো। মই ৰেচিপিটো দি দিছোঁ আপোনালোকে চাব। আৰু এয়া চুজিৰ পিঠাটোৰ বাবে মই একাপ ময়দা লৈছোঁ আৰু আধা কাপ মই চুজি দিম। এয়া আধা কাপ চুজি দিছোঁ। চেনি দিম পৰিমাণ অনুযায়ী, যিখিনি লাগে এইখিনি চেনি দি দিছোঁ। ইয়াতে চকুত মই নিমখ দি দিছোঁ আৰু বেকিং দিম। এয়া বেকিং দিছোঁ আৰু মিল্ক পাউডাৰ দি দিছোঁ। এয়া মিল্ক পাউডাৰ দি দিছোঁ। এয়া ধুনীয়াকৈ মিক্স কৰি ল'ম গোটেইখিনি। তাৰপিছত পানীৰে মই ধুনীয়াকৈ মিলাই ল'ম, খোলটো বনাই ল'ম। খোলটো বনোৱাৰ পিছত এঘণ্টা মই ৰেষ্ট দিম এইখিনি। তাৰপিছত পিঠাটো বনাম। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। জন্মাষ্টমীত কি কি কৰিলোঁ এইটো মানে অকণমান চাব আৰু কি কি কৰিলোঁ লাষ্টলৈকে। এইখিনি মই ধুনীয়াকৈ খোলটো বনোৱা হৈ গৈছে। এইখিনি মই এঘণ্টা ৰেষ্ট দিম, ঢাকোন মাৰি থৈ দিছোঁ। এঘণ্টা হৈ গ'ল, এইখিনি মই এতিয়া ফ্ৰাই কৰি ল'ম। এইটোত চাই লওঁ এইটোত হয়নে নহয়, নহ'লে মই লোহাৰ কেৰাহীত বনাম। এইটো যদি ফুলি নাহে, এইটো পিঠা খুব ধুনীয়াকৈ ফুলি আহে। বেকিং চ'দা দিছোঁ আৰু ৰেষ্ট দিলে অকণমান ফুলি আহে চুজিৰ পিঠাটো। খায়ো বহুত টেষ্টি লাগে। যদি বনাই খোৱা নাই বনাই খাবচোন, খুব টেষ্টি হয়। এয়া এইটোত ফুলি নাহিলে এইটো মই চেঞ্জ কৰি ল'ম। এয়া এইটো মই কেৰাহীটো লোহাৰ কেৰাহী ইউজ কৰিলোঁ। এনেও আমি লোহাৰ কেৰাহীতে বনাব লাগে, এলুমিনিয়ামত কমকৈ বনাব লাগে। আৰু এইটো লোহাৰ কেৰাহীটোত খুব ধুনীয়াকৈ ফুলি আহিছে। এখন বনাই দেখাই দিছোঁ মই। আৰু খাবলৈ খুব টেষ্টি হয়। এয়া দেখিছেনে ইমান ধুনীয়াকৈ ফুলি আহিছে, একেবাৰে লুচিৰ দৰে। লুচিখন যেনেকৈ ফুলে তেনেকৈ ফুলি আহিছে। বহুত ভাল লাগে, বনায়ো ভাল লাগে।
আমাৰ গটেখিনি পিঠা বনোৱা হৈ গৈছে খুব ধুনিয়াকে ফুলিছে পিঠাখিনি প্ৰথমতে আমাৰ দুখনমান ফুলা নাছিলে এখিনি খুব ধুনীয়াকৈ ফুলিছে এইখিনি নামঘৰত লৈ যাব মা বনাই থলোঁ কেনেকুৱা আহিছে জনাবচোন আৰু যদি খাই পোৱা নাই বনাই খাব ঘৰতে থাকে এইবিলাক বস্তু এয়া অকণমান ডেকৰেশ্যন কৰিছিলোঁ অকণমান বেলকনি এয়া বেলকনিটোত অকণমান লাইটৰ ডেকৰেশ্যন কৰিছিলোঁ দেখাই দিলোঁ আপোনালোকক ওপৰত যাম আমাৰ নামঘৰটো ওপৰত আছে সেইবাবে ওপৰত মা কৰি আছে এয়া মা যোগাৰ কৰি আছে এয়া নামঘৰত যোগাৰখিনি কৰি আছে মা আগতে এইবিলাক প্ৰসাদখিনি ধুনীয়াকৈ পাল কৰো নাম ৰাম ৰাম হৰি
hani pelai la khopata yu potai kupal koruna moy amora mori eno dekhi jokura hundori maha dukhe kista bupale koruna moy amora mori athe bethe kule loya sono dila mukhe kista bupale নাম শেষ হৈ গ'ল। এইবাৰ নাম মাই প্ৰসাদ বিলাব, আমাক দিব, ভাড়া ঘৰৰ মানুহখিনিক দিব, এইখিনিয়ে আৰু। ভিডিঅ'টো চাই কেনে পালে জনাবচোন আৰু লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ চবৰে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। এইখিনিয়ে লাষ্ট আৰু বাই বাই।